মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যনেল তোমালোকক স্বাগতম জনাইছোঁ। এটা নতুন ভিডিঅ'লৈ আহিছোঁ। এয়া হৈছে অম্লকাৰক আৰু লৱণৰ অন্তৰ্গত এচিড আৰু ক্ষাৰকৰ তীব্ৰতা নিৰ্ণয়, লগতে পিএইচ স্কেল আৰু আনুষংগিকভাৱে আমি সাৰ্বজনীন সূচকৰ কথা ইয়াতে আমি আলোচনা কৰিম। ইউনিভাৰ্চেল ইণ্ডিকেটৰ বুলি কোৱা হয় এই ভিডিঅ'টোত। মই সুন্দৰ দেখা তোমালোকক জিজ্ঞাসা স্বাগতম জনাইছোঁ। এটা এচিড বা এটা ক্ষাৰক কিমান তীব্ৰ তাক আমি পৰিমাপন কৰিব পাৰোঁনে? ইতিমধ্যে আমি এইটো তোমালোকৰ লগত আলোচনা কৰিছোঁ যে কিছুমান সূচক ব্যৱহাৰ কৰি দ্ৰৱ এটা আম্লিক নে ক্ষাৰকীয় নে প্ৰসম এইটো উলিয়াব পাৰি। আমি লিটমাছৰ কথা উল্লেখ কৰিছোঁ, ঠিক তেনেকৈ মিঠাইল অৰেঞ্জৰ কথা উল্লেখ কৰিছোঁ, ফিনোলফথেলিনৰ কথা কৈছোঁ, প্ৰাকৃতিক সূচক কিছুমান বন্ধাকবিৰ পাত হালধি, ৰঙা বন্ধাকবিৰ কবিৰ পাত হালধি বা বিভিন্ন ফুলৰ জিৰেনিয়াম পিটুনিয়া এনেবিলাক ফুলৰ কথা পাহিল কথা উল্লেখিছোঁ, ৰঙীন পাহিল। গতিকে কথাটো হ'ল কি, এতিয়া আমি যে অম্ল আৰু ক্ষাৰক দ্ৰৱ এটা হয় নে নহয়, ক্ষাৰকীয় নে অম্ল বা আম্লিক, সেইটো উলিয়ালে যথেষ্ট নহয়। আচলতে তাৰ গাঢ়তা কিমান, সি কিমান বেছি তীব্ৰ ক্ষাৰক বা তীব্ৰ এচিড, এই কথাখিনি আমাৰ নিৰূপণ কৰাৰ প্ৰয়োজন আহি পৰে। গতিকে তেনেকুৱা ধৰণৰ এটা ব্যৱস্থাই হৈছে কি যে এ পি এইচ স্কেল, য'ত আমি সাৰ্বজনীন সূচক ব্যৱহাৰ কৰোঁ। এচিডৰ এটা বা ক্ষাৰক এটাৰ হাইড্ৰজেন প্লাছ আৰু হাইড্ৰক্সিল আয়নৰ গাঢ়তাৰ ভিত্তিত কিমান গাঢ় বা কিমান তীব্ৰ সেইটো নিৰূপণ হয়, যে প্ৰতি একক আয়তনত যদি কি হয় যে হাইড্ৰজেন আয়নটো বেছিকৈ থাকিব তেতিয়া আমি এইটো বেছি তীব্ৰ এচিড বুলি ক'ম, যদি কমকৈ থাকে তেতিয়াহ'লেতো আমি লঘু এচিড বুলি ক'ম। ঠিক একেদৰে হাইড্ৰক্সিল আয়নৰো ঠিক তেনেকুৱা ধৰণৰ, যে গাঢ়তাৰ ওপৰত ভিত্তি কৰি বেছি যদি হাইড্ৰক্সিল আয়ন আছে তাত তেতিয়াহ'লে আমি এইটো বেছি তীব্ৰ এচিড বুলি ক্ষাৰক বুলি ক'ম, বা কমকৈ থাকিলে আমি কম তীব্ৰ বুলি ক'ম বা মৃদু বুলি ক'ম। গতিকে এবিধ সাৰ্বজনীন সূচক ব্যৱহাৰ কৰি আমি এইটো নিৰূপণ কৰিব পাৰোঁ। এইবিধ সূচক হৈছে বিভিন্ন সূচকৰ এটা মিশ্ৰণ, বিভিন্ন ধৰণৰ সূচক মিহলাই এই সূচকটো তৈয়াৰ কৰা হয়, ইউনিভাৰ্চেল ইণ্ডিকেটৰ বুলি কোৱা হয়। দ্ৰৱত হাইড্ৰজেন আয়নৰ ভিন ভিন গাঢ়তাত এই সূচকবিধে ভিন ভিন ৰং প্ৰদৰ্শন কৰে। হাইড্ৰজেন আয়নৰ আমি জানো যে যিমানে গাঢ়তাটো বেছি হ'ব সেইটো আমি বেছি আম্লিক দ্ৰৱ বুলি ক'ম, গতিকে বেছি আম্লিক দ্ৰৱটোত কি হ'ব, সি এটা বেলেগ ৰং প্ৰদৰ্শন কৰিব। ঠিক তেনেকৈ কম আম্লিক হ'লে তাৰ ৰংটো বেলেগ হ'ব। ঠিক তেনেকৈ ক্ষাৰকীয় অৱস্থাটো কি হ'ব, যে তাৰ ভিন্ন ভিন্ন ৰং পাব, আৰু সেই ৰংবিলাক চায়েই আমি দ্ৰৱটো কিমান বেছি আম্লিক মানে কম লঘু, সি লঘু আম্ল লঘু অম্লনে গাঢ় অম্ল সেইটো আমি নিৰূপণ কৰিব পাৰিম। একেদৰে আমি তাক ক্ষাৰকীয়, সেই ক্ষাৰকীয় যদি তীব্ৰ নে মৃদু এই কথাখিনি আমি তাক নিৰূপণ কৰিব পাৰিম। গতিকে এই যে ইউনিভাৰ্চেল ইণ্ডিকেটৰ বুলি কোৱা হয় সাৰ্বজনীন সূচক, সেইকাৰণে এইটো ব্যৱহাৰ কৰি আমি কি কৰিছোঁ যে দ্ৰৱবিলাকৰ আম্লিকতা বা গাঢ়তাৰ যিটো তীব্ৰতা সেইটো আমি নিৰূপণ কৰোঁ। দ্ৰৱত হাইড্ৰজেন আয়নৰ গাঢ়তা পৰিমাপনৰ বাবে এবিধ স্কেল উদ্ভাৱন কৰা হৈছে, এই স্কেলক পি এইচ স্কেল বুলি কোৱা হয়। এই পি এইচৰ পি আখৰটোৱে জাৰ্মান ভাষাৰ পটেংছ শব্দটোৰ পৰা আহিছে, যাৰ অৰ্থ ক্ষমতা, অৰ্থাৎ পটেংছ মানে ক্ষমতা বুজায়। আমি সৰলভাৱে পি এইচক দ্ৰৱ এটাৰ আম্লিক বা ক্ষাৰকীয় চৰিত্ৰৰ সূচক এটা সংখ্যা বুলি ভাবিব পাৰোঁ। অৰ্থাৎ যদি দ্ৰৱটোৰ সচৰাচৰ যদি দ্ৰৱটোৰ মান যদি পি এইচ মান আমি শূন্য পালোঁ সেইটো কি হ'ব, অতি আম্লিক বুজাব, যদি অতি ক্ষাৰকীয় তাৰ মানটো 14, অৰ্থাৎ ক'ৰবাত আমি যদি 8 পাইছোঁ, ক'ৰবাত যদি 6 পাইছোঁ, ক'ৰবাত যদি 9 পাইছোঁ, এনেকুৱা ধৰণৰ এই সংখ্যাবিলাকে আমাক কি বুজাব, যে দ্ৰৱটোৰ আম্লিক বা ক্ষাৰকীয় চৰিত্ৰ বুজাব, অৰ্থাৎ সি কিমান আম্লিক কিমান ক্ষাৰকীয়টো বুজাব। সচৰাচৰ পি এইচ স্কেলত আমি 0-14 জুখিব পাৰোঁ, অৰ্থাৎ এই পি এইচ স্কেলৰ পৰিসৰ 0-14। অতি বেছি আম্লিক দ্ৰৱৰ পি এইচ স্কেলত মান 0 হয়, আনহাতে যদি অতি বেছি গাঢ়তাৰ ক্ষাৰক
থাকে বা পাওঁ তাৰ মাত্ৰা 14 হ'ব 14 হ'ব হাইড্ৰনিয়াম আয়নৰ গাঢ়তা বেছি হলে পিএইচৰ মান কম হয় আৰু সেই আয়নৰ গাঢ়তা কম হলে পিএইচৰ মান বেছি হয় অৰ্থাৎ আমি জানো যে হাইড্ৰনিয়াম আয়নৰ গাঢ়তা বেছি মানে এটো এটা আম্লিক দ্ৰৱ বেছি বেছি গাঢ়তা মানে বেছি তীব্ৰ অম্ল এটা আৰু তেতিয়া কি হ'ব পিএইচৰ মানটো কমি যাব অৰ্থাৎ তীব্ৰ বা অতি গাঢ়তাৰ অম্লতাৰ পিএইচৰ মান কম আৰু সেই আয়নৰ গাঢ়তা যেতিয়া কম হয় পিএইচৰ মান বেছি হয় যে আমি জানো যে কি হয় তীব্ৰ এটা মানে এচিড এটাৰ গাঢ়তাতকৈ মানে হাইড্ৰনিয়াম আয়নৰ গাঢ়তাতকৈ মৃদু এচিড এটাৰ গাঢ়তা হাইড্ৰনিয়াম আয়নৰ গাঢ়তাটো কম গতিকে স্বাভাৱিকতে কি হ'ব তাৰ পিএইচৰ মানটো বেছি হ'ব এটা প্ৰথম দ্ৰৱৰ যদি প্ৰথম হয় সি তাৰ পিএইচৰ মান 7 হয় পিএইচ মানত পিএইচ স্কেলত মান যদি 7তকৈ কম হয় তেতিয়াহ'লে সেইটো এটা আম্লিক দ্ৰৱ হ'ব অৰ্থাৎ যদি তাৰ পিএইচৰ মান 6 ওলায় সেইটো এটা আম্লিক দ্ৰৱ হ'ব 5 ওলায় আম্লিক দ্ৰৱ হ'ব আকৌ পিএইচৰ মান 7ৰ পৰা ক্ৰমান্বয়ে 14ৰ পিনে যদি কাষ চাপে অৰ্থাৎ 7ৰ পৰা বাঢ়ি গৈ 8 হয় ক্ষাৰকীয় হ'ব 9 হয় ক্ষাৰকীয় হ'ব 10 হয় ক্ষাৰকীয় হ'ব 13 হয় ক্ষাৰকীয় হ'ব তাত কি হয় যে হাইড্ৰক্সিল আয়নৰ গাঢ়তাটো বৃদ্ধি পাই যায় অৰ্থাৎ পিএইচৰ মানটো যদি কম হয় 7তকৈ কম হয় তেতিয়াহ'লে সি আম্লিক হোৱা বুজাব তাত হাইড্ৰনিয়াম আয়নৰ গাঢ়তাটো বেছি থকা বুজাব আকৌ পিএইচৰ মান 7ৰ পৰা ওপৰলৈ যেতিয়া 14লৈ বৃদ্ধি হৈ যাব তেতিয়া কি হ'ব সেইটো এটা ক্ষাৰকীয় দ্ৰৱ হ'ব আৰু হাইড্ৰনিয়াম আয়নৰ গাঢ়তাটো সেই অনুপাতে বাঢ়ি যাব অৰ্থাৎ 7তকৈ যেতিয়া 8 হ'ব 9 হ'ব নয় তেতিয়া কি হ'ব যে হাইড্ৰনিয়াম আয়নৰ গাঢ়তাটো ক্ৰমান্বয়ে বাঢ়ি বাঢ়ি একেবাৰে 14ত আটাইতকৈ বেছি হ'ব অৰ্থাৎ আটাইতকৈ আমি তীব্ৰ ক্ষাৰটো পামগৈ মানে আকৌ কৈছোঁ যে প্ৰথম দ্ৰৱবিলাকৰ পিএইচৰ মান 7 পিএইচৰ মান স্পিচ স্কেলত মান যদি 7তকৈ কম হয় দ্ৰৱটো আম্লিক হোৱা যায় আৰু এনেকৈ যিমানে কম হয় অৰ্থাৎ 6, 5, 3, 4, 2, 3, 2, 1 এনেকুৱা ধৰণৰ যেতিয়া আহে ক্ৰমান্বয়ে কমি কমি আহি থাকে তেতিয়াহ'লে পিএইচৰ মাত্ৰাটো কি হয় কমি আহিলে এইটো এটা বেছি আম্লিক দ্ৰৱ বুজে তাত হাইড্ৰনিয়াম আয়নৰ গাঢ়তাটো বেছি হয় আকৌ পিএইচৰ মান 7ৰ পৰা ওপৰলৈ এনেকৈ 14লৈ বাঢ়ি যাব পাৰে যদি 14লৈ বাঢ়ি যায় তেতিয়াহ'লে কি কৰিম যে 7ৰ পৰা 8 বা 9 10 এনেকৈ বাঢ়ি গৈছে যিমানে বাঢ়ি যায় সিমানে হাইড্ৰনিয়ামৰ আয়নৰ গাঢ়তাটো বেছি হোৱাটো সূচায় অৰ্থাৎ ক্ষাৰটোৰ তীব্ৰতাটো বৃদ্ধি হোৱাটো সূচায় আমি এটা দেখুৱাইছোঁ যে কেতিয়া আম্লিকতা বৃদ্ধি হয় ক্ষাৰকীয় ধৰ্ম বৃদ্ধি হয় ইয়াতে পিএইচৰ মান 7ত আমি প্ৰথম দেখুৱাইছোঁ ইয়াতে আমি এইটো প্ৰথম 7 আৰু আম্লিকতা বৃদ্ধি পাইছে তাৰমানে ইমানে যে পিএইচৰ মানটো 0ৰ কাষ চাপিছে গতিকে হাইড্ৰনিয়াম আয়নৰ গাঢ়তা আমি এইটো ইয়াৰে সূচাইছোঁ গতিকে গাঢ়তাটো বৃদ্ধি হৈছে আকৌ ইপিনে 7ৰ পৰা যেতিয়া ওপৰলৈ আহিব হাইড্ৰনিয়াম আয়নৰ গাঢ়তাটো কমি আহিব অৰ্থাৎ দ্ৰৱটো বেছি ক্ষাৰকীয় হ'ব আম্লিকতা তাৰ কমি আহিব আকৌ যদি আমি তলত দেখুৱাইছোঁ হাইড্ৰক্সিল আয়নৰ গাঢ়তাটো বগা ৰঙেৰে নীলা ৰঙেৰে হাইড্ৰনিয়াম আয়নৰ গাঢ়তাটো বুজাইছোঁ আৰু ইয়াতে যে বগা ৰঙে হাইড্ৰক্সিল আয়নৰ গাঢ়তাটো বুজাইছে গতিকে আমি যেতিয়া কি কৰিম ক্ৰমান্বয়ে হোৱাতে আহিম পিএইচৰ মানটো বাঢ়ি আহিব 7ৰ পৰা গৈ 8, 9, 10 এনেকৈ 14 গৈ পাবগৈ আৰু হাইড্ৰক্সিল আয়নৰ গাঢ়তাটো বৃদ্ধি হ'ব অৰ্থাৎ দ্ৰৱটো বেছি ক্ষাৰকীয় হ'ব বেছি তীব্ৰ ক্ষাৰকলৈ ক্ষাৰক হ'বগৈ এনেকৈ আমি পিএইচৰ সহায়ত এটা দ্ৰৱ এটাৰ সি ক্ষাৰকীয় হয় আম্লিক হয় তাৰ আমি তীব্ৰতাটো নিৰূপণ কৰিব পাৰোঁ আচলতে যে হাইড্ৰনিয়াম আয়নৰ গাঢ়তাৰ ওপৰত ভিত্তি কৰি এই গোটেইখিনি কথা আমি আলোচনা কৰিছোঁ ইয়াত আমি দেখুৱাইছোঁ বিভিন্ন পিএইচৰ মানত তাৰ সূচকৰ ৰংবিলাক কেনেকুৱা হ'ব পাৰে আৰু সেই ৰঙৰ ওপৰত ভিত্তি কৰি আমি পিএইচৰ মানটো উলিয়াই সি আম্লিক নে ক্ষাৰকীয় বা কিমান তাৰ যদি আম্লিক হয় কিমান তীব্ৰ এই সূচকটোত আমি সহায়ত উলিয়াব পাৰোঁ এই সূচকত এই ৰংবিলাক আমি লক্ষ্য কৰিব লাগিব যদি ধৰি ল'লোঁ যে ইয়াত ৰংটো এই এনেকুৱা হৈছে আল্টিমেটলি তাৰ কি হ'ব পিএইচ মাত্ৰাটো 3 হ'ব তেতিয়া আমি এটা যে খুব তীব্ৰও নহয় বা অতি মানে মৃদুও নহয় তেনেকুৱা ধৰণৰ আমি এটা আম্লিক অম্ল বুলি বুজিম
আকো রংটো যদি এনেকুয়া হইছে এটা হলে বা এনেকুয়া হইছে আমি এটা তার পিএইচৰ মাত্রা 0 বা 1 হইছে গতে আলটিমেটলি ড্রপটো আমি অতি আম্লিক বুলি কব পাৰিম ঠিক তেনে গৈ ড্রপটো রং ইয়াতে আমি দেখাইছো এনেকুয়া হইছে যদি 8 এ পিএইচৰ মাত্রা 8 এটা আমি এটা মৃদু খারক বুলি কব পাৰিম আৰু ক্রমান্বয়ে যদি এনেকুয়া বৰণ লয় এবিলাক 12 13 14 তেতিয়া আমি কি কৰিম যে পিএইচৰ মাত্রাটো বেছি হৈছে গতিকে বেছি খাৰকীয় বুলি ক'ব পাৰিম ইয়াতে পাচক্ৰ আমাৰ পাকস্থলীৰ পৰা যি পাচক্ৰ নিঃসৰিত হয় তাৰ পিএইচ নেমু ৰসৰ তাৰ পিএইচ হৈছে 1.2 তাৰ পিছত আমাৰ নেমু ৰসৰ পিএইচৰ মাত্ৰাটো 2.2 দেখুৱাইছে বিশুদ্ধ পানী তেজ এবিলাকৰ জেনেৰেলি 7.4 এনেকুৱা ধৰণৰ পিএইচ থাকে মেগনেসিয়া দুগ্ধ যেটো আমি আমি এন্টাসিড হিচাপে ব্যৱহাৰ কৰোঁ সেইটো মেগনেসিয়াম হাইড্ৰক্সাইড তাৰ সাধাৰণতে পিএইচটো 10ৰ ওচৰে পাজৰে থাকে বা 10 থাকে আৰু সোডিয়াম হাইড্ৰক্সাইডৰ যিটো দ্ৰৱণ দ্ৰৱ আমি জানো যে সোডিয়াম হাইড্ৰক্সাইড এটা তীব্ৰ খাৰক গতিকে তাৰ আমি 14 বা তেনেকুৱা ধৰণৰ মান পাম গতিকে এনেকুৱা ধৰণে আমি এই কাগজ ব্যৱহাৰ কৰি সাৰ্বজনীন সূচক ব্যৱহাৰ কৰি ড্ৰপটো কিমান আমলিক কিমান খাৰকীয়টো আমি নিৰূপণ কৰিব পাৰোঁ গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকক এই ভিডিঅ'টোৰ যোগে আমি অম্ল বা খাৰকতাৰ তীব্ৰতা জোখাৰ বিষয়ে ক'লোঁ সাৰ্বজনীন সূচক লগতে পিএইচ স্কেলৰ কথা কৈছোঁ নিশ্চয় তোমালোক ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছা তোমালোকৰ কিবা যদি খকজা থাকে তোমালোকে প্ৰশ্ন কৰিবা আমি উত্তৰ দিয়াৰ কাৰণে চেষ্টা কৰিম আজিলৈ ভিডিঅ'টো সামৰিছোঁ পুনৰ এটা ভিডিঅ'ত লগ পাম এই আশাৰে